নমস্কাৰ বন্ধুসকল, আপোনালোকৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ GS ৰোডৰ এখন ৰেষ্টুৰেণ্ট, আৰু এখন ৰেষ্টুৰেণ্ট অলপ ইউনিক, আৰু নামটো হ'ল ৰেষ্টুৰেণ্টখনৰ ৰেচিপি দ্য ট্ৰেইন ৰেষ্টুৰেণ্ট। চ' ইয়াৰে মেইন এট্ৰেকশ্যনটো হ'ল এই খানাবোৰ আমি যোনটো অৰ্ডাৰ দিওঁ সেইটো ট্ৰেইনত আহে, সৰু এটা মিনি ট্ৰেইন। চ' সঁচাকৈ খুব ভাল লাগে, খুব এট্ৰেক্টিভ এই তেওঁলোকৰ এই ৰেষ্টুৰেণ্টখন। চ' তেতিয়াহ'লে বলক ভিতৰলৈ সোমাই যাওঁ আৰু আপোনালোকক দেখুৱাওঁ ইণ্টেৰিয়ৰখিনি। And I find myself wondering what did happen to the last 10. I ran away with my life, fast forward, never turn back again. It's kind of funny that the more we pass time, the more we need to set them rewind. And 19 was the year I had to leave you, but now I'm seeing. So beautiful, here all recipe ট্ৰেইনখনৰ ইণ্টেৰিয়ৰ, আৰু এইবোৰ দেখিছেনে, এইবোৰ হ'ল এই ট্ৰেকবিলাক চাওক, এই মিনি ট্ৰেক ইফালি তাতে আপোনাৰ কিটচেন আছে ভিতৰত, আৰু ইয়াতে আপোনাৰ টেবুলৰ নাম আছে, আৰু যোনটো তাতে ছুইচ আছে, যোনটো টেবুলত তেওঁলোকে যি যি অৰ্ডাৰ দিছে সেই ট্ৰেকতে তেওঁলোকে এই ট্ৰেইনখন নিজে নিজেই সেই টেবুলখনত গৈ পায়। চ' সঁচাকৈ খুব ইউনিক এই গুৱাহাটীত এইখন ৰেচিপি ৰেষ্টুৰেণ্টখন আছে। চ' আহিব, সৰু ল'ৰা ছোৱালী হ'লেতো খুবেই ভাল পাব। চ' ডেফিনেটলি পৰিয়ালৰ লগত ফ্ৰেণ্ডছৰ লগত আহিব ধুনীয়া এখন এট্ৰেক্টিভ ৰেষ্টুৰেণ্টখনলৈ। চ' ভিউৱাৰ্ছসকল চাওক, আমাৰ টেবুলত থকা ট্ৰেকটোত গ্ৰীণ লাইট জ্বলি গৈছে, তাৰমানে আমি যোনটো অৰ্ডাৰ দিছোঁ ষ্টাৰ্টাৰত এই ট্ৰেইনখন আহি আছে আমাৰ তাতে। আৰু আমি ষ্টাৰ্টাৰ দিছিলোঁ ক্ৰিস্পি বেবি কৰ্ণ। এতিয়া চাব, এয়া আমাৰ ট্ৰেইন আহি গৈছে আমাৰ প্লেটফৰ্মত একদম ৰেডি, আৰু ট্ৰেইনখনৰ পৰা প্লেটখন নমাই গৰমে গৰমে পৰিৱেশন কৰক। এয়া আমাৰ মেইন কোৰ্চৰ কাৰণে গ্ৰীণ লাইট জ্বলিলে, আৰু আমি মেইন কোৰ্চত অৰ্ডাৰ দিছিলোঁ ৰেচিপি স্পেচিয়েল চিকেন, এগ প্লেট প্লেইন ৰাইচ, আৰু এখন মাছালা কুলচা। চ' এয়া আমাৰ ট্ৰেইন আহি পালে টেবুলত, আৰু এয়া আমাৰ সন্মুখত যি অৰ্ডাৰ দিছিলোঁ এয়া আছে, আৰু আমি এতিয়া নমাই পেলাই খাদ্য গ্ৰহণ কৰিম। চ' ভিউৱাৰ্ছসকল, খোৱা লোৱা হ'ল আমাৰ। চ' সঁচাকৈ খুব টেষ্টি আছিলে, খুব ভাল আছিলে, আৰু মেইনলি হ'ল তেওঁলোকৰ ছাৰ্ভিচ খুব কুইক আছিলে, আৰু ইমান আমাক ভালকৈ ট্ৰিট কৰিছিলে, খুব ভাল লাগিছে, আৰু টেষ্টিও আছিলে, সকলোৱে ভাল পাইছে। আৰু ইয়াতো ক'বই নালাগে, ইণ্টেৰিয়ৰটো খুবেই ভাল। চ' সঁচাকৈ ভাল লাগিছে, কুল মিউজিক এটা চলি আছে। চ' সঁচাকৈ খুব সুন্দৰকৈ আপোনালোকে ইয়াতে খাদ্য গ্ৰহণ কৰিব পাৰিব। চ' মোৰ এক্সপিৰিয়েঞ্চ ভালেই লাগিছে। চ' আপোনালোকে আহিবচোন আৰু কমেণ্ট কৰি জনাব যে আপোনালোকৰ কেনেকুৱা লাগিছে। চ' আজি ভিডিঅ'টো ইমানেই, ইয়াতে সামৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক, ছাবস্ক্ৰাইব, শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।